হেল্ল' বন্ধু বান্ধৱসকল, আজি আপোনালোকৰ ওচৰলৈ মই এটা স্বৰচিত ভিডিঅ' লৈ আহিছোঁ। জন্মভূমি অসমী আই মোৰ। জন্মভূমি অসমী আই মোৰ, তোমাৰ বুকুতেই জনম লৈ চকু মেলি যেতিয়া চালোঁ, এখন ধুনীয়া ধৰণী দেখা পালোঁ। সেইখনেই হ'ল মোৰ অসমী আই জন্মভূমি। তোমাৰ বুকুতেই অপূৰ্ব সুন্দৰ ব্ৰহ্মপুত্ৰ নদী কলকলকৈ বৈ আছে আৰু তোমাৰ বুকুতেই গুৱাহাটীৰ নীলাচল পাহাৰে গোটেই অসমক এক প্ৰাকৃতিক সৌন্দৰ্য দিছে আৰু কাজিৰঙাৰ উদ্যোগে ইমান সৌন্দৰ্য কৰি তুলিছে জীৱ জন্তু দি। জন্মভূমি অসমী আই মোৰ, তোমাৰ ৰূপৰ তুলনা নাই, তুমি যে তুলনাবিহীন। পৃথিৱীৰ ক'তো বিচাৰি নাপাওঁ তোমাৰ নিচিনা সুন্দৰ ধৰণী। জন্মভূমি অসমী আই মোৰ, তোমাৰ বুকুতেই জন্ম লৈছে অনেক বীৰ বীৰংগনাই। তোমাৰ দেশৰ হিতৰ কাৰণে নিজৰ জীৱনো উৎসৰ্গিত কৰি দিলে কনকলতা আৰু জয়মতী নাৰী, অনেক নাৰীয়ে। তোমাৰ বুকুতেই জন্ম ল'লে গুৰু মাধৱ শংকৰে আৰু আমাক অন্ধকাৰৰ পৰা পোহৰৰ মুখলৈ লৈ গ'ল, জ্ঞানৰ ভাণ্ডাৰ বিলাই দিলে সকলোলৈ। আৰু ময়ো জনম হৈ তোমাৰ বুকুতেই ডাঙৰ দীঘল হ'লো অসমীয়াই। ল'ৰালি পাল হ'ল তোমাৰ বুকুতেই, যৌৱনৰ সকলো সপোন মই তোমাৰ বুকুতেই আঁকিলোঁ আৰু বয়সৰ লগে লগে মই তোমাৰ বুকুতেই গীতা, বেদ, ভাগৱত আদি অধ্যয়ন কৰি জ্ঞানৰ পথলৈ আগবাঢ়ি গ'লোঁ। জন্মভূমি অসমী আই মোৰ, জীৱনৰ অন্তিম আশা মোৰ এই যে তোমাৰ মাটিতেই মই মোৰ এই ভৌতিক শৰীৰ যেন নাশ কৰোঁ, তোমাৰ স্পৰ্শ কৰি। এই মোৰ জীৱনৰ আশা। জন্মভূমি অসমীয়া আই। যদি এই কবিতাটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰক, লাইক কৰক আৰু ছাবস্ক্ৰাইব কৰক আৰু কমেণ্ট কৰি মোক জনাওক কেনেকুৱা লাগিছে।